হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোকৰ সকলোৰে ভাল আৰু মোৰো ভাল। সেয়েহে বহুদিনৰ পিছত এটা ভিডিঅ' লৈ আহিছোঁ আৰু সেই ভিডিঅ'টো আপোনালোকে নিশ্চয় কিহৰ হ'ব থাম্বনেইলখন দেখিয়ে গম পাইছে। সফল হ'বলৈ হ'লে অকণমানটো কষ্ট কৰিবই লাগিব আৰু ধৈৰ্য লাগিবই। গতিকে কষ্টৰ ফল সদায় মিঠা, সেইকাৰণে আকৌ নিজকে অকণমান সাহস গোটাই ভাবিছোঁ আজি মই এই হোম টুৰ ভিডিঅ'টো দিওঁ। তাৰপিছত যদি আপোনালোকে মোক ছাপোৰ্ট কৰে, মৰম দি আগুৱাই লৈ যায়, তেন্তে নিশ্চয় মই ইয়াৰ পিছত আৰু ভাল ভাল ভিডিঅ' দি থাকিম। আৰু আপোনালোকৰ মৰম চেনেহ লাগিব, তাৰ বাবে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাগিব। গতিকে প্ৰথমতে কৈছোঁ, মোৰ চেনেলটো কিন্তু আপোনালোকে ছাবস্ক্ৰাইব নকৰাকৈ গুচি নাযাব। যিসকলে ছাবস্ক্ৰাইব কৰি থৈছে তেওঁলোককতো মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ। আৰু যিসকলে কৰা নাই, আজি প্ৰথম চাই আছে, তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। আৰু মই এইখিনিতে এটা কথা কওঁ, আমাৰ ঘৰখন তেনেই সাধাৰণ আৰু সৰু ঘৰ, কিন্তু সাধাৰণ সৰু হ'লেও বহুত মৰমৰ। আপোন ঘৰখন সদায় মৰমৰ হয়, সকলোৰে নিজৰ নিজৰ ঘৰখন বহুত মৰমৰ আৰু নিজৰ ইচ্ছাৰে নিজৰ ইচ্ছামতে সজাই পৰাই ৰাখে ধুনীয়াকৈ। গতিকে ময়ো তেনেকৈ ৰাখিছোঁ। নাজানো আপোনালোকে এই ঘৰখনত কি বিচাৰি পাব বা কি নাপাব, কিন্তু মই ঘৰখনত মোৰ সমস্ত সুখ বিচাৰি পাওঁ। মোৰ এখন সুকীয়া পৃথিৱী মই এই ঘৰখনতে পাওঁ আৰু ইয়াত মোৰ কোনোদিন অভাৱ নোহোৱাকৈ মই সকলোবোৰ বস্তু পাইছোঁ। গতিকে সমস্ত সুখ মই এই সৰু ঘৰখনৰ ভিতৰতে পাওঁ। সেইকাৰণে মই আপোনালোকক আজি মোৰ এই ঘৰখন দেখুৱাবলৈ বিচাৰিছোঁ। আৰু মানুহৰ অৱস্থা সদায় একে নাথাকে, আজি এনেকুৱা অৱস্থাত আছোঁ, কাইলৈ হয়তো বেলেগ হৈ যাব পাৰে বা ইয়াতকৈ বেয়াও হৈ যাব পাৰে, ভালো হৈ যাব পাৰে, কোনেও ক'ব নোৱাৰে। কিন্তু আজিৰ মোৰ যিটো অৱস্থাত আছোঁ সেই অৱস্থাটোতে আপোনালোকক দেখুৱাবলৈ বিচাৰিছোঁ। সেয়েহে আপোনালোকে বেয়া ভাবি নল'ব বা বেয়াকৈ কমেণ্ট নকৰিব। বেয়াকৈ কমেণ্ট কৰিলে মনত বহুত দুখ লাগে। অকণমান সাহস কৰি যিহেতু দেখুৱাব লৈছোঁ, গতিকে আপোনালোকে সেই সাহসক কেতিয়াও মানে বেয়াকৈ নল'ব, ধুনীয়াকৈ ছাপোৰ্ট কৰিব বুলি মই আশা কৰিছোঁ। আৰু আমি কেতিয়াবা বহুত ধুনীয়া ঠাই এখনত ফুৰিবলৈ গ'লেও, বহুত ধুনীয়া ঠাইত বহুত দিন থাকিলেও, কিন্তু আমি নিজৰ ঘৰখনলৈ কেতিয়া যাওঁ লাগি থাকে। কেতিয়া ঘৰখনত যাম, কেতিয়া ঘৰত থাকিব পাম, তেনেকুৱা লাগে, হয়নে নহয় কথাটো বাৰু আপোনালোকে কমেণ্ট কৰি জনাবচোন। প্ৰত্যেকৰে তেনেকুৱা হয়, ঘৰখনত আমি নিৰাপদ অনুভৱ কৰোঁ, সেইকাৰণে আমাৰ ঘৰখনেই আপোন। যিমান ধুনীয়া ঠাই এখনত আমি নাযাওঁ লাগিলে, আমাৰ ঘৰখনৰ নিচিনা কেতিয়াও হ'ব নোৱাৰে। গতিকে এই ঘৰখন আপোনালোকৰ কেনেকুৱা লাগে কমেণ্ট কৰিব। আৰু তেতিয়াহ'লে বলক অকণমান বাহিৰৰ পৰা দেখাওঁ, বাহিৰৰ মানে চোতালৰ পৰা দেখাওঁ, আৰু চাই থাকক ভিডিঅ'টো শেষলৈকে চাব। কিন্তু এয়া চোতালৰ পৰা আহিছোঁ। আমাৰ ঘৰটো আচলতে দুটা পাৰ্ট আছে, যিটো পাৰ্টত আমি থাকোঁ সেইটো পাৰ্ট দেখুৱাম আপোনালোকক। আৰু এইটো হৈছে কৰিডৰ, এইটো কৰিডৰ। ইয়াতে এখন চাইকেল থৈছোঁ, চাইকেলখন আছে, গাড়ীখনো থাকে ইয়াতে। এইটো কৰিডৰ, কৰিডৰটো বন্ধ কৰি দিলোঁ, এইটো এটা বেলেগ পাৰ্ট। আৰু এইটো হৈছে আমাৰ পাৰ্টটো। আৰু এতিয়া লাহেকৈ দৰজাখন খুলি দিলোঁ, দৰজাখন খুলি দি এখন পৰ্দা এনেকৈ আঁতৰাই দিলোঁ। আৰু এইটোৱে হৈছে আমাৰ ড্ৰয়িং ৰুমটো, প্ৰথম ৰুমটো। এইটো এবাৰ এনেদৰে আপোনালোকক দেখাই দিছোঁ। আৰু ৰুমটো যিহেতু আন্ধাৰ আন্ধাৰ হৈ আছে, সেইকাৰণে মই এয়া চাওক লাইট জ্বলাই থৈছোঁ, লাইটটো জ্বলাই থৈছোঁ। আৰু এইখন এখন সৰু বিছনা, এখন এনেদৰে ইয়াতে ৰখা হৈছে সন্মুখৰ ৰুমতে। মন গ'লে ইয়াত বিছনাত বহি এইটো টিভি, টিভিটো চাই থাকিব পাৰি, বিছনাত শুই শুই টিভি চাব পাৰি, সেইকাৰণে এখন বিছনা ইয়াতে ৰখা হৈছে। আৰু এইযোৰ চোফা একেবাৰে সাধাৰণভাৱে ইয়াতে ৰখা হৈছে, এইযোৰ চোফা। এইযোৰ আৰু এইফালে এই দুখন এনেদৰে ৰখা হৈছে, এফালে এই দুখন আছে আৰু এইফালে ডাঙৰখন আছে। আৰু মাজতে আছে চেণ্টাৰ টেবুলখন, এইখন চেণ্টাৰ টেবুলখন। ইয়াতে মই
ফুল ৰাখিছোঁ, কেইপাহমান ফুল ৰাখিছোঁ। কেনেকুৱা লাগিছে ফুলকেইপাহ ক'ব। এইকেইপাহ ফুল বৰদোৱা মেলাৰ পৰা, এইবাৰ ফাকুৱাৰ পৰা অনা হৈছে বৰদোৱা মেলাত গৈ পেলাই। আৰু এপাহ এপাহ বিশেষকৈ এই সৰুকেইপাহ, এইখিনি যোৱা বছৰ অনা, এইকেইপাহ যোৱা বছৰ অনা, এইপাহ আৰু এইপাহ এইবছৰ মেলাৰ পৰা অনা। আৰু এইটো হৈছে শ্ব'কেছটো, এইটো দেখুৱাবলগীয়া বিশেষ একোৱেই নাই, তথাপিও দেখুৱাইছোঁ। আৰু এইটো হৈছে আমাৰ টিভিটো, এনেদৰে ৰখা হৈছে। আৰু শ্ব'কেছৰ ভিতৰত সৰু সৰু কিবাকিবি আছে, বিশেষ কিন্তু একোৱেই নাই। ইফালে একেবাৰে তলৰ খাপটোত কেইটামান গিলাচ ৰখা হৈছে, এইটো গিলাচৰ ছেট, লগতে এটা জাৰো আছে, এইটো ছেটটো ইয়াত ৰখা হৈছে। আৰু এপাহ এপাহ ফুল, এপাহো বৰদোৱা মেলাৰ পৰা অনা হৈছে। আৰু এইটো পুতলা, মই ভালদৰে আপোনালোকক দেখাই দিওঁ। এইটো, এই পুতলাটো মই মিষ্টাৰক গিফ্ট কৰিছিলোঁ বিয়াৰ আগতে, মানে যেতিয়া ভাল পাই আছিলোঁ তেতিয়া। তেওঁ বহুত ধুনীয়াকৈ ৰাখিছে, বহুত সযতনে ৰাখিছে, প্ৰথম গিফ্ট দিছিলোঁ সেইকাৰণে তেওঁ বহুত ধুনীয়াকৈ ৰাখিছে। ইয়াত আহিও মই এইটো দেখিছোঁ, দেখি পেলাই মানে আগৰ দিনবোৰ মনত পৰি গৈছে। আৰু আৰু এইটো মিষ্টাৰক গিফ্ট দিছিলোঁ বাৰ্থডেত, হেপী বাৰ্থডে হুন, আই লাভ ইউ, এনেকৈ লিখা আছে। আৰু আমাৰ ফটো আছে, এয়া দেখিছে, এইটো গিফ্ট দিছিলোঁ ইয়াতে বিয়াৰ পিছত, এনেকৈ ইয়াতে ৰাখি দিছোঁ। এইখিনিয়ে দেখুৱাবলগীয়া। তেতিয়াহ'লে এতিয়া যাওঁ দ্বিতীয়টো ৰুমত। আৰু আপোনালোকে থাম্বনেইল দেখি নিশ্চয় গমেই পাইছে যে হোম ট'ৰ বুলিও ক'ব পাৰে বা ৰুম ট'ৰ বুলিও ক'ব পাৰে, যিহেতু আমাৰ ঘৰটো একেবাৰে সৰু। আৰু কৈছোৱে দুটা পাৰ্ট আছে, গতিকে সৰু যিহেতু ঘৰটো, সেইকাৰণে আমি যি দুটা ৰুমত থাকোঁ সেই দুটা ৰুমেই দেখুৱাইছোঁ। কিটচেন এতিয়া নেদেখাওঁ এইটো। আৰু এইখন দৰ্জাৰে এতিয়া মই এইটো ৰুমৰ পৰা সোমাই আহিলোঁ। এইটো আছিলে এইটো সন্মুখৰ ৰুমটো, আলহী আহিলে তাতে বহে। আৰু এইখন দৰ্জা দিয়াৰ পিছত আৰু এফালে এখন দৰ্জা পায় যিখন দি কৰিডৰলৈ যাব পাৰি। এয়া চাওক, এইফালে কৰিডৰলৈ যাব পাৰি, এইখন দৰ্জা কৰিডৰ দিও মানে আহিব পাৰি এইটো ৰুমলৈ। আৰু এইটো ৰুমটো বহুত আন্ধাৰ আন্ধাৰ হৈ আছে, লাইটটো দি দিওঁ। এখন বহুত ডাঙৰ বিছনা, এখন দেখিছে, এখন বিছনাখন আছে। আৰু এফালে এইটো মেচিন, চিলাই মেচিন, কিন্তু চিলাই কাম নাজানো, ময়ো নাজানো, মিষ্টাৰেও নাজানে, কিন্তু মিষ্টাৰে তেওঁ অকণমান চেষ্টা কৰে, নিজে নিজে আগ্ৰহ কৰে। কিন্তু মেচিনটো কিনি দিছে, মানে কেতিয়াবা শিকিম, কিন্তু আগতীয়াকৈ কিনি দিছে, কিন্তু শিকিম শিকিমকৈ শিকা হোৱাই নাই। এইটো মেচিনটো তলতে এনেকৈ বস্তা দুটা থৈ দিছোঁ, আৰু এতিয়া এখন থৈ দিওঁ তলতে। এইটো মেচিনটো এইখিনিতে ৰাখিছোঁ। আৰু এয়া কেইখনমান চকী আছে প্লাষ্টিকৰ, এই চকীকেইখনতে এনেই এইখিনি কাপোৰ থৈ দিছোঁ, বিছনাত থোৱা নাই, মানে বিছনাত থ'লে অলপ অসুবিধা হয়। এনেই কাপোৰখিনি ইয়াতে এই চকীখনতে এনেকৈ ৰাখিছোঁ। আৰু এইফালে এখন খিৰিকী, এখন খিৰিকী, আৰু এইফালে আছে এইটো গডৰেজটো, এইটো গডৰেজটো, গডৰেজটো খুলি নেদেখাওঁ যিহেতু গডৰেজত কি থাকে সকলোৱে জানে, কাপোৰ কানি আছে। এইটো গডৰেজটো, আৰু এইফালে পাতলো আছে আমাৰ গডৰেজতে, এনেকৈ গডৰেজটো ৰখা হৈছে। এয়া আৰু এইফালে
এইকেইটা ছাতি এনেকৈ গজাল এটাত ওলমাই থৈ দিছোঁ। আৰু এইফালে আছে কলম কেইটামান, ব্ৰাছ, কলগেট এনেকৈ থৈ দিছোঁ। আৰু এই পাহ খুব ধুনীয়া, মোৰ মৰম লগা মানে এই পাহ ফুল অনলাইন অৰ্ডাৰ কৰি আনিছিলোঁ। বহুত মৰম লাগে এই ফুলপাহ। এনেকৈ এইটো বাকচ, আচলতে এইটো বাকচ, দুটা বাকচ আছে, তলত এটা আছে, এইটো এইটো ওপৰত এটা আছে। এই বাকচৰ ওপৰতে এইটো ফুল ৰাখিছোঁ। আৰু এইটো হেলমেটটো, গাড়ীখন লৈ গ'ল কিন্তু হেলমেটটো নিনিলে, এইটো হেলমেটটো। আৰু এইটো হৈছে হোম থিয়েটাৰ, যিটো মিষ্টাৰে ঘৰত থকা সময়খিনিত শুনি থাকে, ভাল পায়। আৰু এইফালে বক্স, এইটো বক্স দেখিছেনে, এইফালে এটা বক্স আৰু আপোনালোকক দেখাই দিম, সেইটো এটা বক্স দেখিছে। আৰু আপোনালোকে চাই থাকক বক্সকেইটা ক'ত কেনেদৰে মিষ্টাৰে ফিটিং কৰি ৰাখিছে। ৰাতিও মিষ্টাৰে মানে মিহি মিহিকৈ গান লগাই থাকে, তেওঁ ভাল পায় গান শুনি। এই দুটা বাকচ আৰু এইখিনি বস্তু মই আপোনালোকক ধুনীয়াকৈ দেখাই দিলোঁ। আৰু এনেকৈ ঘূৰি দিলে এইডাল আলনা, এইডাল আলনা, আলনাডাল এনেকৈ ৰাখিছোঁ। আৰু কাষতে, আলনাডালৰ কাষতে এইটো আমাৰ ফ্ৰিজটো, ফ্ৰিজটো এনেকৈ থৈ দিছোঁ ইয়াতে। ফ্ৰিজটো খুলি নেদেখাওঁ, ফ্ৰিজত কি কি থাকে সকলোৱে জানে, আছে কিবাকিবি। আৰু এইজনী মই, এইখন আমাৰ ড্ৰেছিংখন, কিন্তু ড্ৰেছিংখন খুলি দেখুৱাম, কাৰণ কাৰণ এটা আছে। আৰু এয়া মিষ্টাৰ আৰু মই এখন ফটো, আৰু এয়া মোৰ দাদা হয়, মোৰ নিজৰ দাদা, দাদা মানে সৰুকালৰ ফটো মই লৈ আহিছিলোঁ। আৰু এয়া সৰু কৃষ্ণৰ মূৰ্তি এটা, এইফালে এইকেইটা খাপ আছে, ইয়াত তেনেকৈ বিশেষ একো নাই। আৰু ড্ৰেছিংখন মই দেখুৱাম বুলি কৈছোঁ কাৰণ ড্ৰেছিংখন মোক মিষ্টাৰে সজাই দিছে। এয়া ড্ৰেছিংখনত যি যি বস্তু আছে এয়া চাওক, যি যি আছে এইবোৰ সকলোবোৰ মিষ্টাৰে ধুনীয়াকৈ সজাই দিছে। আচলতে সদায় কৈ থাকে এইখিনি ধুনীয়াকৈ পৰিপাটি কৰি ৰাখিবা, কিন্তু মই থম থম বুলি থোৱাই নহয়, গতিকে মিষ্টাৰে ধুনীয়াকৈ সজাই কৰি দিছে এইখিনি। কিন্তু আপোনালোকে চাওক কিমানবোৰ বস্তু আছে এইবোৰ বস্তু, কিন্তু মই মেকআপ কৰিবই নাজানো, কোনটো কেতিয়া ইউজ কৰিব লাগে, কি কৰিব লাগে এইবিলাক একোৱেই নাজানো। আজিহে অকণমান ষ্টাইল কৰিছোঁ, আপোনালোকে লাহে লাহে গম পাব। বস্তু অনুসাৰে মই একো কৰিবই নাজানো। মিষ্টাৰে তাকে কয় যে বস্তু আছে এখন দোকানৰ নিচিনা, কিন্তু একো ব্যৱহাৰেই নকৰা, এক্সপায়াৰী হৈ যায় বস্তুবোৰ। তাৰপিছত ইমানেই আমাৰ। আৰু এইফালে চাওক, এইটো এটা হোম থিয়েটাৰ বক্স দেখিছে, এইফালে এটা আৰু এইফালে এটা, মানে ৰুমটোৰ চাৰিটা কৰ্ণাৰতে হোম থিয়েটাৰ বক্স দিয়া হৈ আছে। আৰু এয়া মোৰ দেউতা, মানে শহুৰ দেউতা, আৰু এইফালে কাষতে শাহুমা, শাহুমাৰ ফটো আৰু শহুৰ দেউতাৰ ফটো, আৰু এইফালে বিশ্বকৰ্মাৰ ফটো এখন ৰাখিছোঁ। এনেকৈ ৱালত ফটো মাৰি থোৱা আছে। আৰু এয়াই, আৰু এইফালে এখন আছে চাওক, সদৌ অসম উচ্চতৰ মাধ্যমিক শিক্ষক আৰু কৰ্মচাৰী সংস্থা নগাঁও জিলা সমিতি, এইখন এখন অভিনন্দন পত্ৰ, আপোনালোকক দেখুৱাই দিছোঁ। এইখন অভিনন্দন পত্ৰ, আৰু এই অভিনন্দন পত্ৰখন আচলতে মোক দিছিলে, মই যেতিয়া এইচ এছ পাছ কৰিছিলোঁ তেতিয়া। মই কমাৰ্চৰ আছিলোঁ, কমাৰ্চত মানে যিসকল ষ্টুডেণ্ট চৰকাৰী হায়াৰ ছেকেণ্ডেৰীত পঢ়িছিলে, চৰকাৰী হায়াৰ ছেকেণ্ডেৰীত পঢ়ি নগাঁও ডিষ্ট্ৰিক্ট মানে নিজৰ ডিষ্ট্ৰিক্টৰ ভিতৰত যিকোনো এটা বিষয়ত যেতিয়া হায়েষ্ট মাৰ্ক পাইছিলে তেতিয়া এখন পত্ৰ দিছিল। আৰু এখন জখলাবন্ধাত দিছিলে, আমাৰ স্কুলৰ পৰা লৈ গৈছিলে, মোক নিছিলে আৰু মোৰ লগৰ ছোৱালী দুজনীও গৈছিলে, সিহঁতেও তেনেকৈ বেলেগ বিষয়ত হায়েষ্ট মাৰ্ক পাইছে নগাঁও ডিষ্ট্ৰিক্টৰ ভিতৰত। আৰু
মই পাইছিলোঁ একাউণ্টেঞ্চিত, একাউণ্টেঞ্চিত মই হাইষ্ট মাৰ্ক পাইছিলোঁ নগাঁও ডিষ্ট্ৰিক্টৰ ভিতৰত। যিখিনি মানে যিখিনি প্ৰাইভেট কলেজ আছে সেইখিনি কথা কোৱা নাই, যিখিনি মানে চৰকাৰী হায়াৰ ছেকেণ্ডেৰী আছে সেই হায়াৰ ছেকেণ্ডেৰীখিনিৰ ভিতৰত যোনে মানে হাইষ্ট মাৰ্ক পাইছিলে ডিষ্ট্ৰিক্টৰ ভিতৰত তেওঁলোকক এখন এখন অভিনন্দন পত্ৰ আৰু কিবাকিবি দি সন্মান কৰিছিলে। জখলা বন্ধাত আমাৰ স্কুলৰ আমাৰ ক্লাছ টিচাৰে লৈ গৈছিলে, ময়ো গৈছিলোঁ। মই একাউণ্টেঞ্চি আৰু বেংকিঙত হাইষ্ট মাৰ্ক পাইছিলোঁ, কিন্তু দুটা বিষয়ৰ কাৰণে এক্সট্ৰা এক্সট্ৰাকৈ দিয়া নাছিলে যিহেতু এজনী ছোৱালী, গতিকে এখনেই দিছে। কিন্তু বাকী প্ৰাইজবোৰ ডাবল ডাবল দিছিলে, কিন্তু অভিনন্দন পত্ৰ এখনেই দিছিলে। আৰু মই বেংকিঙত যিমানটো মাৰ্ক পাইছিলোঁ মোৰ লগৰজনীও সিমানটো ছেম মাৰ্ক পাইছিলে, গতিকে মোক যিখন অভিনন্দন পত্ৰ দিবলগীয়া আছিলে সেইখন মোৰ সলনি তাইক দিছে। আৰু ইয়াতে নামটো লিখি দিয়ে, নিজৰ নামটো এয়া চাওক, দেখিছেনে নাই, মই একো ধৰিব পৰা নাই, নাজানো ভালকৈ দেখিলেনে নাই। নামটো লিখি দিয়ে আৰু বিষয়টো লিখি দিয়ে, গতিকে মোৰ সেইখন বেংকিঙৰ যিখন মই পাব লগা আছিলে সেইখন মোৰ লগৰজনী মোৰ বান্ধৱীক দিলে, তাই নামটো লিখি পেলাই, যিহেতু তাই আৰু মই একেই মাৰ্ক পাইছিলোঁ। তেতিয়া তাত মানে কৈ দিছিলে যে তুমি যিহেতু এখন পাই দুটা ছাবজেক্টত হাইষ্ট মাৰ্ক পাইছা, গতিকে তোমাক এখনেই দিয়া হৈছে, আৰু কিবাকিবি দিছিলে। আৰু মই এখন মানে বহুত ধুনীয়াকৈ এনেকৈ বান্ধি আনি ফ্ৰেমত ধুনীয়াকৈ ফ্ৰেমত বনাই আনি থৈ দিছিলোঁ আৰু ইয়ালৈ লৈ আহিলোঁ। এয়া এনেকৈ থৈ দিছোঁ আৰু, ভাল লাগে। তেতিয়াহ'লে আজি মোৰ ভিডিঅ'টো ইমানেই আছিল দেখুৱাবলগীয়া। আপোনালোকে শেষত কমেণ্ট কৰিব, প্ৰত্যেকে কিন্তু কমেণ্ট কৰিব কেনেকুৱা পালে। আৰু মোৰ ভিডিঅ'টো যদি ভাল লাগিল তেতিয়াহ'লে লাইক কৰি দিব আৰু চেনেলটো কিন্তু ছাবস্ক্ৰাইব কৰি দিব, কাষতে থকা ৰঙা ছাবস্ক্ৰাইব বটনটো প্ৰেছ কৰি দিব, নাপাহৰিব কিন্তু। তেতিয়াহ'লে আজিলৈ বাই বাই।